বাবা, তোক মই বারে বারে কৈছো, এইজনী মোৰ চকুৰ আগৰ পৰা আঁতৰাই নাই, কিন্তু এক কেতিয়াও মই মোৰ ঘৰৰ ভিতৰত সোমাবলৈ নিদিওঁ। আৰু শুন, তই বিয়া পাতি আনিলি বুলি এক মই মোৰ বোৱাৰীৰ স্বীকৃতি দিব নোৱাৰো। সেইখন ঘৰৰ ভিতৰত তাইৰ লগত মই একেলগে থাকিব নোৱাৰো। মা, তোমাকচোন কৈছোৱে, এই বাহিৰা মোৰ বেলেগৰ লগত সুখ নাই। তাৰ পিছতো তুমি মোৰ সুখ মোৰ পৰা কাঢ়ি নিবা নেকি মা? বাবা, তই পগলা হৈছ নেকি? তোৰ বাবে ভাল ঘৰৰ ভাল ছোৱালী চাই আমি বিয়া পাতি দিম, এইজনীত নহয়। ইহঁতৰ ঘৰখনৰ কথা এবাৰ মনত পেলাচোন। বাপেকটোৱে দিনে ৰাতিয়ে মদ খাই ঘৰত হুলস্থুল কৰি থাকে। সিহঁতৰ ঘৰৰ ছোৱালী এজনী তই নাই নাই নাই, গাঁৱৰ মানুহে লেলে চেচে কৰিব, নহ'ব। তুমি এবাৰ ভাবাচোন, নয়নমণি কিমান সংস্কাৰী, আমাক বোৱাৰীজনীহে লাগে, বোৱাৰীজনীৰ ঘৰখনৰ কথা কিয় লাগে? তুমি এইবোৰ কি কথা কৈছা? নিজৰ ল'ৰাটোৰ বিয়াখনৰ বাবে কিমান সপোন থাকে, তাক মই এনেকৈ মনে মনে বিয়া কৰাব কম নেকি? তেনেকৈ নক'বা মা, কিয় সন্মান নাইকিয়া? নয়নমণিৰ মাক মানে এতিয়া মোৰো মা হ'ল। কিমান ভাল সেই মামণি খুৰী আৰু নয়নমণি, নয়নমণি কিমান সংস্কাৰী, তোমালোকে চোন জানাই। মা, নয়নমণিক মই বিয়া পাতি আনিছো যেতিয়া মামণি খুৰী মোৰ মায়ে হ'ব। নয়নমণি ভিতৰলৈ যোৱা, বাবা লৈ যা নয়নমণিক ভিতৰলৈ আৰু ৰুমটো দেখাই দিবই। মা, মোৰ কথা স্পষ্টকৈ শুনি লোৱা, নয়নমণিৰ লগতহে মই ঘৰৰ ভিতৰত সোমাম। যদি নয়নমণিক ভিতৰত সোমাব নিদিয়া, ময়ো ঘৰৰ ভিতৰত নোসোমাওঁ। বাবাই ঠিকেই কৈছে, সি মন্দিৰত যেতিয়া বিয়া কৰি আনিছে, গতিকে তাই ঘৰৰ ভিতৰত সোমাবই আমাৰ ঘৰৰ। যদি নয়নমণি আমাৰ ঘৰৰ ভিতৰত সোমাব নোৱাৰে, তেতিয়া বাবাও নোৱাৰে। মা, প্লিজ মা, মই তোমালোকক এৰি থাকিব নোৱাৰোঁ, বুজা মোৰ কথাটো এবাৰ। আৰু নয়নমণি মোৰ ভাল পোৱা মা, মোৰ সুখ নয়নমণিৰ লগতে, তোমালোকে বেলেগ ছোৱালী চাই বিয়া পাতি দিলেও মই হয়তো জীৱনত সুখী হ'ব নোৱাৰিম। মা, যা ভিতৰলৈ। মা, বেছি আনন্দ পাব নালাগে, তোক হেৰুৱাৰ ভয়তহে তোক এইজনীক লৈ ঘৰৰ ভিতৰত সোমাব দিছো, নহলে এইজনীক মই কেতিয়াও বোৱাৰী হিচাপে স্বীকৃতি নিদো, মোৰ বোৱাৰী হ'ব এই নোৱাৰে। তোৰ পত্নী হৈ এইখন ঘৰত থাকিব, কিন্তু মোৰ বোৱাৰী হৈ নহয়। যা বাবা, লৈ যা ভিতৰলৈ। নয়নমণি যোৱা, সাদৰী সাদৰী ঘৰৰ ভিতৰত সোমোৱাব লাগিছিল তোমাক, কিন্তু এতিয়া উপায় নাই, সেনেকৈয়ে যোৱা আৰু। ব'লা নয়নমণি। মই বাৰু কাপোৰ চেঞ্জ কৰিলোঁ, কিন্তু নয়নমণিয়েতো লগত কাপোৰ অনা নাছিল। তাই যি ক'লা কাপোৰযোৰ পিন্ধি আছিল সেইযোৰহে আছে, আৰু তাই এনেদৰে পুৰণা কাপোৰ এযোৰ ঘৰত পিন্ধি থাকে, কওক জানো মাৰ পৰা এযোৰ খুজি আনো নেকি? মায়ে কিজানি গালিয়ে দিয়ে। বন্ধুৱে বাৰু কয় সেই পাটৰ সাজযোৰ আৰু মোক কুৰ্তা পায়জামা দি হেল্প কৰিলে বুলিহে মন্দিৰত বিয়া হ'বলৈ, নহ'লে নিদিলেই হয়। মা, তুমি আহা, মা আহা। কি হ'ল, সেইটো তোৰ ৰুমলৈ মই আহিলত আহা আহা বুলি মাতি বহুৱাবি নেকি? আলহী দৰে কৰিয়ে পেলালি, আগতেতো তোৰ ৰুমলৈ মই আহিলে আহা বহাহি এনেকুৱাকৈ নক, মই তোৰ ৰুমত যি কৰোঁ নকৰোঁ সেইটোতো কোনো দৰকাৰ নাই, মই ইয়াত থাকিলে তই একোৱে নক, এতিয়া বহিবলৈ যে মাতিলি আলহীৰ দৰে। মা, কিয় তেনেকৈ কথাবোৰ কৈছা বাৰু? নিজৰ মাকজনীক বাৰু কোনোবাই আলহীৰ দৰে ভাবিব পাৰে নেকি? হ'ব মা, মই সেইটোকে চিন্তা কৰি আছিলো, সেইটো চিন্তা তুমিয়ে দূৰ কৰি দিলা, থেংক ইউ মা। শুদ্ধৰণী কৰিব নোৱাৰা এটা ভুল কৰি দি উপায় নাই আৰু। বাইদেউ, এইবোৰ কাপোৰ পিন্ধি বাহিৰলৈ ওলাই আহিব
মই কাপোৰ এযোৰ দিছো, সেইযোৰ সলাই লোৱাংগৈ। গাঁওখনৰ সকলোৱে খবৰ পাইছে যেতিয়া দুজন এজন মানুহ আহিব। এনেও গাঁওখনৰ নয়নমণি বুলি সবেই চিনি পায়ে। সেতিয়া নয়নমণিৰ নামটোৰ লগত আমাৰ ঘৰৰ সন্মানৰ কথাও জড়িত হৈ পৰিলে। গতিকে আমাৰ ঘৰৰ বোৱাৰী যিহেতু এইবোৰ কাপোৰ পিন্ধি থাকিলে নহ'ব। এনে কাপোৰযোৰ বেয়া নহয়, কিন্তু ন বোৱাৰী হিচাপে এইযোৰ কাপোৰ পিন্ধিব নালাগে। তোমাৰ মায়ে হয়তো হাতে বোৱা কাপোৰ। মই তোমাৰ কাপোৰযোৰ অপমান কৰিব বিচৰা নাই। কাপোৰযোৰ অলপ পুৰণা হোৱাৰ লগতে ঘৰলৈ দুজন এজন আলহী আহিব। ন ছোৱালী হিচাপে সঁচাই যিহেতু মই দিয়া কাপোৰযোৰ পিন্ধি আহা। হ'ব বাইদেউ। বাইদেউ সঁচাকৈ বহুত ভাল, ইমান সহজতে মোক ইমান ধুনীয়াকৈ কথাবোৰ কৈ গ'ল। মায়ে নে খংটো অলপ বেছিয়ে উঠে, কিন্তু মাৰ অন্তৰখন বহুত ভাল। যোৱা, মায়ে যিযোৰ কাপোৰ আনিছে সেইযোৰকে পিন্ধি লোৱা। গাঁৱৰ দুজন এজন মানুহ আহিবই যিহেতু। হ'ব, তাই বাৰু কিয় তেনেকুৱা কাম কৰিলে অ? হ'ব বাইদেউ, মই তাইৰ কাৰণে মদো এৰি দিম বুলি কৈছিলোঁ। মুঠতে তাই ভাল ল'ৰা এটালৈ বিয়া হওক। সেই চহৰৰ মানুহ ঘৰে যিদৰে লাগিছিলে, মই ভাবিছিলোঁ তাই সেই ঘৰলৈ গ'লে জীৱনটো সুখে থাকিব পাৰিব। সেইবুলি মই মদকে নাখাওঁ বুলি কৈছিলোঁ তাইক। কিয় তাই মোৰ কথা নুশুনিলে? মই মদ নোখোৱাকৈ থকাটো তাই বিচৰাই নাই নেকি বাৰু? তেনেকুৱা কথা নক'ব, দিনে ৰাতিয়ে সদায় আপোনাক কৈ থাকে দেউতাই এইবোৰ নাখাবি, দেউতাই এইবোৰ নাখাবি। তাৰপিছতো আপুনি সেইবোৰকে খায়। বাৰু চহৰৰ মানুহ ঘৰৰ নেয়া নেপেয়া দি লাগিছিলে লাগিছিলে বাৰু। এতিয়াও তাই অলাগতীয়াল এঘৰলৈ যোৱা নাই, তাই ভাল ল'ৰা এটালৈকে গ'ল। তাও নিজস্ব চাকৰি এটা থকাৰ লগতে দেউতাকো মাষ্টৰ, ঘৰৰ অৱস্থা সেয়া ভালেই। মামনি, তই তেনেকৈ গ'লে নহয়। মাষ্টৰৰ ঘৰৰ মানুহে বা তোৰ ঘৰৰ লগত মিতি কৰে নে নকৰে? গাঁৱৰ মানুহ সদায় এখন ঘৰৰ কথা গম পায়ে থাকে। আৰু এনেকুৱা এখন ঘৰৰ মানুহৰ লগত মিতি কৰিবলৈ আগবাঢ়েই নে নাবাঢ়ে? দুখীয়াটোলৈ যোৱা নাই, তহঁতৰ ঘৰৰ পৰিৱেশটোলৈ কৈছোঁ। মাষ্টৰ ককাইদেউ বেয়া নহয়েই বাৰু, কিন্তু নবৌৱে বা কি কয়? নবৌৱে কেতিয়াও মিতি নকৰে। নবৌ অলপ মানুহগৰাকী মনটো কঠিন। নবৌ বাবেহে প্ৰথম ববিতাক চাবলৈ গ'ল। ভগৱানৰ ইচ্ছা চহৰৰ ল'ৰাটোৱে নয়নমণিকে পচন্দ কৰিলে। কি হ'ব এতিয়া, সিহঁতে আকৌ সেইটো ভুল সিদ্ধান্ত ল'লে। তই ভুল সিদ্ধান্ত বুলিও নক'বি, কিজানি সিহঁতৰ মাজত বুজাবুজি বহুত দিনৰে। সেইবাবে ইটোৱে সিটোক এৰি থাকিব নোৱাৰি চহৰলৈ তাইক বিয়া হৈ যাব বুলি ভয়ত সি আগবাঢ়ি আহিলে, আৰু আনফালে আমাৰ এইও নাই। বাইদেউ, মই দৃঢ়তাৰে ক'ব পাৰিম, আমাৰ নয়নমণি এনেকুৱা সম্পৰ্ক নাছিলে ল'ৰাজনৰ লগত। কিন্তু এই সিদ্ধান্ত তাই কিয় ল'লে সেইটোহে নুবুজিলোঁ। তাইচোন কৈছে ল'ৰাজনক ভাল পায় বাবে তাই বিয়া হ'ল বুলি মন্দিৰত। আকৌ কি তই নাই বুলি ক'লে হ'ব নি? আজিকালি ছোৱালীৰ মনৰ কথা তই কি বুজিবি? নাই, মই তাইৰ মাক, মই বুজোঁ তাইৰ মনৰ কথা। তাই এনেকুৱা একো নাই, তাই বাধ্যত পৰিহে এই সিদ্ধান্তটো ল'লে। কিহৰ বাধ্যত পৰি? ববিতা। অঁ হ'ব পাৰে, ববিতাই কিবা, নাই নাই নাই, ববিতাৰ কাৰণে তাই তেনেকুৱা কেলে কৰিব? যিখিনিহে কথা ক'লে সি অথনি ববিতাই, হয়তো তাইক মোক কোৱাতকৈও বেয়াকৈ কয় কথা, আৰু সেইবাবে হয়তো। কিন্তু এই মাষ্টৰ পিতাই কেলে তেনেকৈ তাইক লৈ যাব? তাই যাওঁ বুলি ক'লে সি লৈ যাব নি? অদকাৰী কথা নক'বি, সিহঁতেহে জানিব এইবোৰ কথা, আৰু ভগৱানে। ছাৰ, মই এনেকুৱা এটা ভুল কৰিব নালাগিছিল, কিন্তু মই এনেকুৱা এটা ভুল কৰাৰ বাবে মোক ক্ষমা কৰি দিব। নয়নমণি, এটা সঁচা কথা কওঁনে? কওক ছাৰ। তুমি যে আমাৰ বোৱাৰী হৈ এখন ঘৰলৈ আহিলা, মই বিৰাটেই ভাল পাইছোঁ। তোমাৰ নিচিনা সংস্কাৰী ছোৱালী এজনী আমাৰ ঘৰৰ বোৱাৰী হৈছা। মইতো এইটোৱে বিচাৰিছিলোঁ, চহৰৰ মানুহ ঘৰে তোমাক চাবলৈ বিচাৰোঁতে যেতিয়া বাইদেউৰে, মানে এতিয়া তোমাৰ মা বাৰু, মায়ে মানা কৰিলে তোমাক দেখুৱাবলৈ, তেতিয়া ভাবিছিলোঁ নয়নমণি আমাৰ ঘৰৰ বোৱাৰী হ'লেই হয় আৰু। দেখিলা, ভবাটোকে হ'ল। ছাৰ নহয় এতিয়া মই, স্কুলতহে মই তোমাৰ ছাৰ, এতিয়া মই তোমাৰ দেউতা। মোৰ বাবাই যি বুলি মাতে মোক, তুমি সেই বুলিয়ে মাতিবা। ঘৰলৈ ফোন চোন কৰিলে নাই? এই মামনিজনী যে বৰ টেনচনত থাকিব, তাইক ফোন এটা কৰি জনাই দিবা। তুমি যদি ফোন অনা নাই, বাবাৰ ফোনৰ পৰাই ফোন কৰি দিয়া। ঘৰৰ নাম্বাৰটো মনত আছেনে? মই ঘৰলৈ ফোন কৰিলোঁ। ঠিক আছে তেন্তে, সোনকালে মিটিংটোও কৰি ল'ব লাগিব আৰু, মাৰ খংটো অলপ কমি লওক। হ'ব, ছাৰহঁত ইমান ভাল, মইহে সকলোৰে লগত অন্যায় কৰিছোঁ। যিজনে মোক বিয়া কৰাই আনিলে, মোক ভাল পাই বাবে বিয়া কৰাই আনিলে, কিন্তু মই জানো তেখেতক ভাল পাওঁ।
মই কেৱল মোৰ বান্ধৱীৰ খাতিৰতহে চহৰৰ ল'ৰাজনলৈ বিয়া নহওঁ বুলি সেই সিদ্ধান্ত ল'লোঁ। মই পাৰিমনে এখেতক ভাল পাব? মই পাৰিম জানো। যাৰ প্ৰতি মোৰ মনত একো ভালপোৱাৰ ভাৱ অহাই নাই সেইজনৰ লগত মই বিয়া হ'লোঁ। আৰু কেনেকৈ গোটেই জীৱনটো মই থাকিম? ববিতাই চাগে ভাবিছে মই তাইক ইমান ডাঙৰ কথাটো নক'লোঁ। তাই চাগে ভাবিছে মই বহুত দিনৰ পৰাই এই সম্পৰ্কটো তাইৰ পৰা লুকুৱাই ৰাখিছিলোঁ। তাইক মই সকলোবোৰ কথা খোলাকৈ ক'বই লাগিব। তাইক ক'ব লাগিব সেই চহৰৰ ল'ৰাজনলৈ বিয়া নহওঁ বুলি ভাবিহে মই এই সিদ্ধান্ত ল'লোঁ। আৰু তাই যে কি যে বলকিব নহয় মোক, ভাগলিজনী! আৰু মনত যে কি ভুল ধাৰণাবোৰ লৈ আছিল, মই বাৰু তাইক অপচন্দ কৰা ল'ৰাজনলৈ কিয় বিয়া হৈ যাম?